আজি পবিত্র হলি আর পবিত্র হলি উপলক্ষে ইতিমধ্যে আমি দেখুৱাই আছো গোলাঘাটৰ পৰিবেশ। আমি গোলাঘাটৰ গ্ৰাম্যাঞ্চলত উপস্থিত আছো আর গ্ৰাম্যাঞ্চলৰ পৰিবেশ দেখুৱাইছো। গ্ৰাম্যাঞ্চলৰ সকলো বুয়ারী যুবক যুবতী ইতিমধ্যে কণ কণ শিশুৰ পৰা সকলো আনন্দত মতলীয়া হৈ পৰিছে। মই ক্যামেৰাম্যান প্ৰশান্তক মই দেখাবলৈ কৈছো আৰু এই দৃশ্য গোলাঘাটৰ গ্ৰাম্যাঞ্চলৰ আমি এক দৃশ্য দাঙি ধৰিছো। পবিত্ৰ হলিৰ দিনাখন সকলোৱে কেনেদৰে আনন্দ উল্লাসত মতলীয়া হৈ পৰিছে সেই দৃশ্য আমি দেখাবলৈ চেষ্টা কৰিছো। মই ক্যামেৰাম্যান প্ৰশান্তক মই দেখাবলৈ কৈছো যে পবিত্ৰ হলি আৰু এই হলিত ইতিমধ্যে সকলোৰে আনন্দ উল্লাসত ইতিমধ্যে মতলীয়া হৈ পৰিছে আৰু সেই দৃশ্য আমি দেখুৱাইছো। গোলাঘাট জিলাৰ গ্ৰাম্যাঞ্চলৰ পৰিবেশ আমি দেখুৱাইছো আৰু সকলোৱে ইতিমধ্যে নৃত্যত মতলীয়া হৈ পৰিছে। আমি সেই নৃত্যৰ যি ভংগীমা সেই ভংগীমা আমি দেখুৱাই আছো। সকলো নৃত্যত মতলীয়া হৈছে আৰু সকলোৱে ইতিমধ্যে হলিৰ ৰং সানি ইজনে সিজনক হলিৰ ৰং সানি আজি সকলোৱে আনন্দ উল্লাস কৰিছে। এনেদৰে ইতিমধ্যে হলিৰ আনন্দ উল্লাস আমি আজি কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। সকলোলৈকে ৰঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জনালোঁ। সকলোৰে জীৱনটো ৰঙৰ দৰে ৰঙীন হৈ পৰক আৰু বেমাৰ আজাৰ যি আমাৰ এতিয়া দুৰ্নীতি চলি আছে সেইবোৰ নাইকিয়া হওক তাকে কামনা কৰিছোঁ। বহুত ভাল লাগিছে আৰু সকলোৰে মনবোৰ যেন ফাকুৱাৰ ৰঙৰ দৰে ৰঙীন হৈ পৰক তাৰে কামনা কৰিছোঁ। ভাল লাগিছে, ভাল লাগিছে, হৈছে, খুব ভাল লাগিছে। আজি সকলোৱে একেলগে মিলি খেলিছোঁ, খুব ভাল লাগিছে, বহুত বঢ়িয়া লাগিছে। অসমবাসী সকলোকে হেপি শুভেচ্ছা থাকিলে। কেনেকুৱা কেনেকুৱা লাগিছে? ভাল লাগিছে, মজা মজা। কেনেকুৱা? হ্যাপি হলি, হ্যাপি হলি, কেনেকুৱা? হ্যাপি হলি, ভাল ভাল লাগিছে। আৰু আমাৰ নৈবদ্য কেনেকুৱা লাগিছে? নৈবদ্য আমি কৈ আছো যে ইতিমধ্যে হলিৰ আনন্দত সকলো ইতিমধ্যে মতলীয়া হৈ পৰিছে। খুব সুন্দৰ পৰিৱেশ আমি দেখুৱাইছো। গোলাঘাটৰ গ্ৰাম্যাঞ্চলৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছো কাৰণ আজি পবিত্ৰ হলি আৰু সেই হলি উপলক্ষে ফাকুৱা উপলক্ষে সকলো ৰঙৰ আনন্দত ইতিমধ্যে মতলীয়া হৈ পৰিছে। ইজনে সিজনক ফাকুৱা সানি তেওঁলোকে অনাগত দিনবিলাক যাতে সকলোৱে আনন্দপূৰ্ণ হৈ পৰে, সকলোৰে দুখ সুখ সকলোৰে যাতে দুখ নাইকিয়া হৈ সকলোৰে মাজত যাতে আনন্দ বিৰাজ কৰে তাৰ কাৰণে ইতিমধ্যে সকলোৱে আজি সংকল্প গ্ৰহণ কৰি এনেদৰে আজি আনন্দত মতলীয়া হৈ পৰিছে। আমি কৈছোঁৱেই যে আমি গোলাঘাটৰ গ্ৰাম্যাঞ্চলৰ পৰিৱেশ আমি এনেদৰে ফাগুৱাৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাই আছোঁ।